ৰাতি প্ৰায় 9টা বজাত নিবৃত্তি হ'ল অমাৱাসী। ৰাতিপুৱা দুৱাৰ খুলি দিয়া হ'ল ভক্তগণৰ বাবে, কিন্তু ভক্তগণ কালি ৰাতিৰ পৰাই আচলতে নীলাচললৈ ৰাস্তাৰে খোজকাঢ়ি ওপৰলৈ উঠি মন্দিৰত ৰাতি থাকিল। ৰাতিপুৱা যাওঁতে ইয়াত জোতাবোৰ সকলোৰে খোলাই দিলে। ৰাতি 9টা বজাত ক'ত নাৰাখিম ক'ত ৰাখিম বুলি কৈ সকলোৱে জোতাবোৰ ইয়াত এৰি ওপৰলৈ গুচি গ'ল। আজি ৰাতি দেৱী দৰ্শন কৰি যেতিয়া তললৈ নামি আহিল তেতিয়া কিন্তু নিজৰ জোতা বিচাৰি হাবাতুৰি খাইছে। কোনেও নিজৰ জোতাযোৰ ইয়াত বিচাৰি পোৱা নাই। কোনোবাই কৈছিলে ভালকৈ থৈ গৈছিলে, কোনোবাই ক'লে পুলিচে ক'লে যে আৰু বিকল্প নাই ইয়াতে এৰি থৈ যাব লাগিব, সেইবুলি এৰি থৈ গ'ল। কিন্তু ৰাতি আহি ৰাতিপুৱা আহি ইয়াত জোতা বিচাৰি হাবাতুৰি খাইছে, কোনেও নিজৰ জোতাযোৰ পোৱা নাই। আনৰ জোতা এযোৰ পিন্ধি গুচি গৈছে। এগৰাকী মহিলাই কৈছে মই খোজকাঢ়ি যাম কিন্তু বেলেগৰ জোতা নিপিন্ধো। আনে ক'লে যে হয় মোৰযোৰ দামী আছিলে, মই সস্তীয়া চেণ্ডেল এযোৰ পিন্ধিয়ে ওলাই গৈছোঁ। কিন্তু এইটো ভুল হৈছে, কাৰণ জোতাযোৰ খুলি যাব কৈছে কিন্তু ক'ত হ'ব সেয়া ব্যৱস্থা নাছিল। এটা কথা ইয়াত উল্লেখনীয় যে বিগত 3 দিন ধৰি ইয়াত জোতা ৰখাৰ স্থান আছিলে। বিভিন্ন NGO বিভিন্ন সংগঠনে ইয়াত জোতা ৰখাৰ স্থান খুলিছিলোঁ। তাত কুপন দিলে বেগত নিশুল্কে জোতা বা পইচা নিদিয়াকৈ জোতা থৈ যোৱাৰ ব্যৱস্থা এটা আছিল, কিন্তু কালি গধূলিৰ পৰা সেই ব্যৱস্থা বন্ধ হৈ গ'ল। আৰু কালি যে যিমান ভক্তগণ প্ৰায় 5-6 লাখ ভক্তগণ যে ইয়ালৈ আহিছিল তাত, সেইসকলে জোতা ৰাখিবৰ ঠাই নাই, জোতা পিন্ধি দিবৰ ব্যৱস্থা নাই, সেইকাৰণে ৰাস্তাৰ ওপৰতে জোতা এৰি থৈ গুচি গ'ল। আৰু মোৰ পিছত দেখিছে অলপ দেৰিৰ পিছত প্ৰশাসনে আহি সেই জোতাবোৰ গাড়ীত উঠি মিউনিচিপালিটিৰ গাড়ীত উঠাই পেলাই দিবলগীয়া হ'ব, কাৰণ নিজৰ জোতা জৰিয়াত কোনো বিচাৰি পোৱা নাই। মানে আমি তেজপুৰৰ পৰা আহিলোঁ, তেজপুৰৰ পৰা হয় হয় কামাখ্যা দৰ্শন কৰিবৰ কাৰণে। তাৰপিছত মানুহবোৰে ক'লে চেণ্ডেল লৈ যাব নালাগে, তাত অসুবিধা, চেণ্ডেলবোৰ পেলাই আছে, গতিকে আমি ইয়াতে থৈ গৈছিলোঁ পলিথিনত বান্ধি পেলাই। আজি ৰিটাৰ্ণ আহি চাইছোঁ দেখোন চেণ্ডেল নাই ইয়াতে। মানে কালি থৈ যাওঁতে কোনোবা মানুহ আছিলে নে? হয়, 2 জন বহি আছিলে ইয়াতে। জমা ৰাখিছিলে? জমা মানে সিহঁতে সুধিছিলে আপোনালোকে ক'ৰ পৰা আহিছে, আপোনালোকে ইয়াতে বান্ধি আলাই দিয়ক বুলি ক'লে। তাৰপিছত আমি পলিথিনৰ ভূমিয়ে মানে বান্ধি ইয়াতে আলাই দিছিলোঁ। দামী চেণ্ডেল আছিলে? চেণ্ডেল দামী আছিলে? নাই নাই, ইমানটো ঠিক হোৱা নাই বাৰু। আৰু তাতে লৈ গৈছে যেতিয়া তাততো চেণ্ডেল টেণ্ডেল পেলাই দিছে। আৰু পূজা কৰিব গ'লেতো মানুহ চেণ্ডেল পিন্ধিতো পূজা কৰি নাযায়ে, কিন্তু সেইটো জনাৰ কাৰণে আমি দূৰতে থৈ গ'লোঁ আৰু। মই চাইছোঁ উভতি থাকিব পাৰে, পৰি থাকিব পাৰে। কালি কেইটা বজাত আহিছিলে? কালি আমি 3টা বজাত, আবেলি 3টাত। যাওঁতেতো মনতে এই ভাব নাছিলে যে চেণ্ডেলটো নাইকিয়া হৈ যাবগৈ? নাই, ডাউটটো আছিলে আৰু, পালে পাম নাপালে না আৰু। ডাউট কৰিছিলে ইয়াতে মানুহ দুজন বহি আছে, মানুহ দুজন বহি আছে, ইয়াতে কৈছিলে ঘূৰি আহিলে আপোনালোকে চেণ্ডেল পাব জানো বুলি। বান্ধিও থলোঁ। গোৱালিয়ৰ যে আমাৰ চাল আতে ৰাতে থে ইয়ে মেৰি এনে চৌথি বাৰ আনা হোৱা হে, লেকিন প্ৰশাসন কি যো লাপৰৱাহী ৰহি হে, যো স্লিপৰ কো ইয়াঁ পে জুতা কো ইয়াঁ পে নন ৰাত মে তৰৱা কে বহুত গলত কিয়া হে। लेकिन जो 1000-2000 के जो जूते थे, हम लोगों के अच्छे अच्छे जूते उठा उठा के लिए गए हैं लोग बाग। और हम लोग क्या कितनी दूर से आते हैं और आज हमें पैदल जाना पड़ेगा, ये बड़ा अफसोस की बात है। लेकिन ऐसा सिस्टम इन्होंने जो किया है बहुत गलत किया है। या जूतों को व्यवस्था अगर ऐसा करना था तो यहाँ अपना काउंटर लगाना था, उनका कूपन सिस्टम रखना था, लेकिन यहाँ ऐसा कोई सिस्टम नहीं था। तो इसलिए मैं तो ये गलत कहूँगा कि इस बार सबसे गलत हुआ है कि माँ के दरबार में आते अस्थाई जो यहाँ चोरी चपाटी हो रही है,
प्रशासन की इसमें भूमिका जरूर मिली जुली होगी, जरूर 100%। आपको अपना जूता मिला कि नहीं? मेरा जूता सिर्फ इसलिए मिला है, हमारे दोनों जूते दोस्त के मैंने झाड़ी में बहुत दूर दुपका के आया था, ये मेरे दोनों इन्होंने यहीं छोड़े थे बगल में ही, इनके दोनों अच्छे महंगे महंगे जूते उठा लिए।